জিরণি লবলৈ সময় নাই প্রমোদ হাগ্রামাৰ। লোকসভাৰ ভোট গ্ৰহণৰ পিছতেই আন এক মহাযুদ্ধৰ বাবে সাজু দুই মহাৰথী। ইজনে সিজনক ৰণহুংকাৰ। ৰাজ্যত অন্ত পৰিল এক ৰাজনৈতিক মহাযুদ্ধৰ। সামৰণি পৰিল লোকসভা নিৰ্বাচনৰ। তিনি মাহজোৰা যুদ্ধৰ অন্তত ভাগৰ মাৰিবৰ সময় হ'ল। বিশ্ৰাম বিচাৰি দূৰ দূৰণিলৈ ওলাল মহাযুদ্ধৰ ৰথী মহাৰথী। কোনোবা যদি ওলাইছে তীৰ্থ ভ্ৰমণলৈ, কোনোবা ওলাইছে বিদেশ ভ্ৰমণলৈ। কিন্তু ভাগৰ লগা নাই বিটিচিৰ দুই মহাযোদ্ধা বিপিএফ প্ৰধান হাগ্রামা মহিলাৰী আৰু ইউপিপিএলৰ সভাপতি প্ৰমোদ বড়োৰ। ভাগৰ লাগিলেও বিশ্ৰামৰ সময় নাই। দুখ ভাগৰ একাষৰীয়া কৰি আন এক মহাযুদ্ধৰ বাবে সাজু প্ৰমোদ হাগ্রামা। সন্মুখত বিটিচি নিৰ্বাচন। এবছৰৰ পিছতে অনুষ্ঠিত হ'ব বিটিচিৰ নিৰ্বাচন। দুই মহাৰথীৰ লক্ষ্য 25ত বিটিচি দখল। 25ত নিৰ্বাচনত যদি হাগ্রামাৰ লক্ষ্য বিটিচি উদ্ধাৰ, প্ৰমোদৰ লক্ষ্য চকী ৰক্ষা। উল্লেখযোগ্য যে 15 বছৰ শাসনৰ অন্তত বিগত নিৰ্বাচনত একক বৃহৎ দল হোৱাৰ পিছতো বিটিচিত ৰক্ষা নহ'ল হাগ্রামাৰ বিপিএফৰ। ইয়াৰ বিপৰীতে বিজেপিৰ সহায়ত হাগ্রামাৰ হাতৰ পৰা বিটিচি কাঢ়ি লৈছিল প্ৰমোদ বড়োৱে। 2020 চনৰ বিটিচি নিৰ্বাচনত মুঠ 40খন আসনৰ বিপিএফে 17খন, ইউপিপিএলে 12খন, বিজেপিয়ে 9খন, কংগ্ৰেছ আৰু জিএছপিয়ে 1খনকৈ আসন লাভ কৰিবলৈ সক্ষম হৈছিল। কিন্তু একক বৃহৎ দল হোৱাৰ পিছতো বিজেপিৰ সহায়ত বিটিচিৰ পৰা হাগ্রামাক আঁতৰাই শাসনৰ বাকজৰী কাঢ়ি লৈছিল প্ৰমোদ বড়োৱে। কিন্তু এইবাৰ যিকোনো মূল্যৰ বিনিময়ত কোকৰাঝাৰ দখলৰ হুংকাৰ দিছে হাগ্রামাই। বিটিচি 2025ত যিটো নিৰ্বাচন হ'ব বিটিচি আমি দখল কৰিমেই বিপিএফে, কাৰো লগত এলায়েন্স নোহোৱাকৈ ছিংগেল। কিন্তু কোনো পধ্যেই পুনৰ হাগ্রামাক বিটিচি এৰি দিবলৈ সাজু নহয় প্ৰমোদ বড়ো। হাগ্রামাক লক্ষ্য কৰি ধনু টংকাৰ দিলে প্ৰমোদেও। হাগ্রামা মহিলাৰী ডাঙৰীয়াৰ যাদু আৰু নচলে। আজিৰ সময়ত বিপিএফৰ কোনো স্থিতি নাই, বিপিএফৰ কোনো পজিশ্যনে নাই। এইবাৰ নিৰ্বাচন খেলিছে নাঙলৰ ছবিটো যেনেকে তেনেকে ৰক্ষা কৰিবৰ কাৰণে। বিটিচিৰ দুই ৰাজনৈতিক মহাশক্তিৰ মাজত ব্যৱধান অব্যাহত ৰাখি অকলে বিটিচি দখলৰ ব্লু প্ৰিণ্ট সাজু কৰিছে বিজেপিয়েও। বিধানসভা বা লোকসভা নিৰ্বাচনত মিত্ৰতা থাকিলেও পৰিষদীয় নিৰ্বাচনত প্ৰমোদ বা হাগ্রামাক কোনো এটা পক্ষকে লগত নলৈ অকলে যুদ্ধত নামিব বিজেপি। বিজেপিয়েও জানে বড়ো ভোট ভাগ হ'ব প্ৰমোদ হাগ্রামাৰ মাজত। সেয়ে বিজেপিৰ মূল লক্ষ্য হ'ব অবড়ো ভোট। অবড়ো ভোট একচেটীয়াকৈ পালেই সফল হ'ব বিজেপিৰ বিটিচি দখলৰ অংক। কিন্তু বিজেপিৰ বাবে হেঙাৰ হ'ব পাৰে সংখ্যালঘু ভোট। সংখ্যালঘু ভোট নাপাব বিজেপিয়ে। সেয়ে সংখ্যালঘু ভোটক লৈ টনা আজোৰা চলিব বিপিএফ ইউপিপিএলৰ মাজত। হয়তো সংখ্যালঘু ভোট হেৰুওৱাৰ ভয়ত প্ৰমোদ বা হাগ্রামাক কোনেও নকৰিব বিজেপিৰ সৈতে প্ৰাক নিৰ্বাচনী মিত্ৰতা। মুঠতে 25ত বিটিচি দখলৰ বাবে পৃথকে যুঁজিব তিনি শিবিৰে, সেয়া প্ৰায় খাটাং। সেয়ে লোকসভা নিৰ্বাচনৰ দুখভাগৰ একাষৰীয়া কৰি 25ৰ যুদ্ধলৈ আগতীয়াকৈ সাজু হৈছে হাগ্রামা মহিলাৰী আৰু প্ৰমোদ বড়ো। ৰমেন কলিতাৰ ৰিপৰ্ট, প্ৰাগ নিউজ।